রণরঙ্কা দুহাজার একুশে মই প্রাঞ্জন ফুকনে আপোনালোকক স্বাগত জানাইছো আজি আমি উপস্থিত আছো কুন্তিলনগরীত এক ঐতিহাসিক সাংস্কৃতিকভাবে অতি সম্পদশালী এই অঞ্চল শদিয়া শদিয়া বলে এটা নাম আছে ডক্টৰ ভূপেন হাজৰিকাৰ জন্ম এই শদিয়াতেই ঐতিহাসিকভাৱেও অতি গুৰুত্বপূৰ্ণ এই শদিয়া আৰু মই যেতিয়াই শদিয়ালৈ আহিছোঁ শদিয়াৰ সেই সংস্কৃতি বাৰে ৰহণীয় সংস্কৃতিৰ পৰিচয় মই সদায় পাই আহিছোঁ আৰু এই শদিয়াৰে এতিয়া ৰাজনৈতিক বতাহৰ আমি উমান ল'বলৈ আহিছোঁ এইবাৰ শদিয়াৰ নিৰ্বাচনত কি পৰিস্থিতি হ'ব বা এইবাৰ শদিয়াৰ নিৰ্বাচন কোন দিশে যাব ৰাজনৈতিক দলসমূহে বিগত কালচোৱাত শদিয়াৰ বাবে কি কৰিলে কি নকৰিলে এই বিভিন্ন বিষয় লৈ আজি আমি এই ৰণদংকাত আলোচনা কৰিম সকলো দলৰ প্ৰতিনিধি ইয়াত উপস্থিত আছে আমাৰ নেতাসকল উপস্থিত আছে বিভিন্ন ৰাজনৈতিক দল সমাজকৰ্মী বিভিন্ন অৰাজনৈতিক দল সংগঠনৰ লোকো ইয়াত উপস্থিত আছে আমি এই আলোচনা আৰম্ভ কৰিব খুজিছোঁ যিহেতু এইবাৰ দুহেজাৰ একৈছৰ বিধানসভা নিৰ্বাচনত শদিয়া সমষ্টিত এক লাখ সাতাশী হাজাৰ ভোটাৰে ভোটদান কৰিব আৰু জনপ্ৰতিনিধি অসম বিধানসভালৈ নিৰ্বাচিত কৰিব এইবাৰ বিগত কালছোৱাত বৰ্তমান এই শদিয়া সমষ্টি বিজেপিৰ দখলত আছে যোৱা তিনিটা কাৰ্যকাল বলিঞ্চা এই সমষ্টিৰ বিধায়ক হৈ আছে ইয়াৰ পূৰ্বে জগদীশ ভূঞে আছিল দুটা কাৰ্যকাল এইবাৰ কি হ'ব এইবাৰ ৰাইজে কাক নিৰ্বাচন কৰিব এই প্ৰশ্নসমূহ আমি আজি এই আলোচনাত উত্থাপন কৰিম প্ৰথমতে মই বিজেপিৰ প্ৰতিনিধিৰ পৰা আৰম্ভ কৰিব খুজিছোঁ যিহেতু শাসকীয় দল শাসকীয় দলৰ পৰা আমি আৰম্ভ কৰিব খুজিছোঁ তেখেতসকলে বিগত কালচোৱাত শদিয়াৰ বাবে কি কৰিলে আৰু কি কৰিব পৰৱৰ্তী সময়ত আমি ইয়াৰ উত্তৰ বিচাৰিম বিৰোধী দলৰ পৰা মই প্ৰথমতে বিজেপি দলৰ প্ৰতিনিধিক সুধিব খুজিছোঁ এইবাৰ আপোনালোকক বিজেপি দলক পদুমফুলক কিয় ভোট দিয়াটো বিচাৰে আপোনালোকে হেল্ল' প্ৰথমে মই সকলোকে নমস্কাৰ জনাইছোঁ আৰু আপোনাক তথা পাক নিউজৰ সমূহ কৰ্মকতাক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আমাক আজি নিজৰ মত ৰাখিবৰ কাৰণে সুবিধাকণ দিয়াৰ বাবে আমাৰ এটাই কথা হ'ল যে আমাৰ সামগ্ৰী উন্নয়ন আমাৰ বিধায়ক বলিন চেতিয়াদেৱৰ নেতৃত্বত শদিয়াৰ চকুৱাই কিনে যি আমি উন্নয়ন দেখিছোঁ আপোনাৰ বাট পটেই হওক আজি মই আপোনাক যদি উল্লেখ কৰি কওঁ যে প্ৰধানমন্ত্ৰী গ্ৰাম্য চৰক যোজনাৰ অধীনত প্ৰায় চাৰিশ এঘাৰ কোটি টকাৰ কাম ঊন ঊন ঊনানব্বৈ আপোনাৰ কিলোমিটাৰ দৈৰ্ঘ্যৰ পথ আজি শদিয়াত আমি পাবলৈ সক্ষম হৈছোঁ আৰু যদি মই কওঁ এই চৰকাৰখনৰ মই বেছি উন্নয়নৰ কথা আপোনাক নকওঁ এটা একদম মন চুই যোৱা এটা উন্নয়নৰ কথা মই অৱগত কৰিব বিচাৰিছোঁ যে সাৰ্বজনীন বৃদ্ধা বৃদ্ধা পেঞ্চন এই সাৱধান বৃদ্ধ পেঞ্চন আগতে আমি কিয় দেখিবলৈ পোৱা নাছিলোঁ যে আজি বুঢ়া বুঢ়ী হোৱাৰ লগে লগে যে সেই মানুহগৰাকীক বা সেই ডেতা মা গৰাকীক আজি অলপমান আৰ্থিক সকাহ কিয় আমি দিব নোৱাৰিছিলোঁ আগৰ চৰকাৰৰ দিনত কাৰণ তেওঁলোকে লিমিটেড আছিল আপোনাৰ বৃদ্ধ পেঞ্চন সকলোৱে নোপাইছিল এই এনেকৈ সৰু সুৰা কিছুমান আঁচনিয়ে আমাৰ মনবিলাক চুই গৈছে বিশেষকৈ এই সমষ্টিটোৰ সম্পৰ্কত আপোনালোকে কি কৰিলেগত আমি প্ৰধানমন্ত্ৰী গ্ৰাম্য চক যোজনাৰ আপোনাক ইতিমধ্যে ক'লোঁ চাৰিশ এঘাৰ কোটি টকাৰ বিয়সেপকে বহু পথ নিৰ্মাণ হ'ল তাত আপোনাৰ বাৰখনকৈ আপোনাৰ পকী দলং হ'ল আৰু আপোনাৰ এছ অ' বি ডি এছ অ' বি ডি যিটো স্কীম আপোনাৰ তাতে বিশ কোটি টকাৰ লক্ষ্যৰ চৌবিছটা পথ আমি পাবলৈ সক্ষম হ'লো প্ৰায় আপোনাৰ চল্লিছ কিলোমিটাৰ পদ আমি আইচনত পাবলৈ সক্ষম হলো নিশ্চয় আৰু আপোনাক যদি কওঁ আমি হাণ্ড্ৰেড বেডৰ হস্পিটেলখন পাবলৈ আমি সক্ষম হলো আজি হাণ্ড্ৰেড বেডৰ হস্পিটেল পোৱাৰ লগে লগে আমাৰ দুখীয়া লোকসকলে উন্নতমানৰ চিকিৎসা পাবলৈ সক্ষম হ'ব এইখিনি কাৰ বাবে হৈছে আমাৰ বিজেপি চৰকাৰখনৰ বাবে নিশ্চয় আপুনি ক'লে আন্তঃগাঁথনি উন্নয়ন চিকিৎসাৰ উন্নয়ন এই ক্ষেত্ৰত বিজেপিয়ে বিগত কালচোৱাত কৰিলে মই কংগ্ৰেছৰ প্ৰতিনিধিক সুধিব খুজিছো যে পূৰ্বেও কংগ্ৰেছ দলৰ চৰকাৰ বিধায়ক আছিল ইয়াতে তাৰ পূৰ্বেও আছিলে এইবাৰ এই আসনখন উদ্ধাৰ কৰিবলৈ সক্ষম হ'বনে আৰু কিহৰ বাবে নমস্কাৰ আপোনালোকে সকলোৱে মই নমস্কাৰ জনাইছোঁ এই সন্ধিয়া বেলেগাত আপোনালোকে আমাৰ মাজত আহি যি বিষয়বিলাক উপস্থাপন কৰিছেহি সেই ৰাইজৰ মনৰ কথা জানিবৰ বাবে আহিছে গতিকে মই আপোনালোকক সকলোকে স্বাগতম জনাইছো প্ৰথম কথা হ'ল এইবাৰ এই সমষ্টিটো কংগ্ৰেছৰ হ'ব কাৰণ এয়া শদিয়া মানুহৰ শদিয়া বাসী সমষ্টিৰ দাবী কাৰণ কিয় হ'ব যে শদিয়াত প্ৰথমতে যদি মই কওঁ বি জে বি প্ৰতিশ্ৰুতি আছিল বছৰি পাঁচ লাখ নিবনুৱা অসমৰ নিবনুৱাক নিবনুৱাৰ সংস্থাপন কৰা আজি এজন নিবনুৱাক তেখেতলোকে সংস্থাপন কৰিব নোৱাৰিলে প্ৰতিশ্ৰুতি আছিল শদিয়াৰ একমাত্ৰৰ শিক্ষানুষ্ঠানসমূহ যি যিখন হায়াৰ ছেকেণ্ডেৰী আছে যিখন মহাবিদ্যালয় আছে সেই মহাবিদ্যালয়সমূহ পূৰ্ণাংগবাহে গঢ়ি তোলা পূৰ্ণাংগ ছাবজেক্ট বিষয়সমূহ ইয়াত ল'ৰা ছোৱালীৰ কাৰণে আমাৰ শিক্ষাৰ উন্নয়ন কৰাৰ প্ৰতিশ্ৰুতি আছিল আজি আজিলৈকে এই বিদ্যালয়সমূহত আমাৰ ল'ৰা ছোৱালী পঢ়াবৰ বাবে শদিয়াবাসী মানুহে আজি অহংকাত ভোগে গতিকে এই বিধায়কজনৰ যি অকমানীয়তা এয়া শদিয়াবাসী ৰাইজে ইতিমধ্যে দেখিছে আৰু ইতিমধ্যে কৈছে যে আমাৰ শাসনাধিষ্ঠ আমাৰ প্ৰতিনিধিগৰাকীয়ে কৈছে মেডিকেল এশখন বিচনাযুক্ত মেডিকেল আমাৰ প্ৰয়াত তৰুণ গগৈ ডাঙৰীয়াই ইয়াত ঘোষণা কৰি থৈ গৈছিল কিন্তু আজিলৈ আজিলৈকে তেখেতে আজি ষোল্লটা বছৰত সম্পূৰ্ণ কৰিব নোৱাৰিলে আজি দুই এটা য'ত হৈছে এজনো চিকিৎসক আনি তেখেতলোকে চিকিৎসা কৰিব পৰা নাই আজি যদি আমি পেটু বিষয় তেতিয়াও আমি তিনিচুকীয়ালৈ যাব লাগে দুৰ্ভাগ্য বিষয় সদিয়াত যদি আজি দলং নহলেহেঁতেন প্ৰতি বছৰত এশজন মানুহ অকল বৃদ্ধ হওক আমাৰ যিসকল পশুতি এশজনতকৈ অধিক মানুহ প্ৰতি বছৰত আমাৰ ঢুকাইছে শদিয়া ৰাইজে ইয়াৰ সিদ্ধান্ত লব মই জাতীয় পৰিষদৰ ওচৰলৈ আহিব কৈছোঁ নৱগঠিত দল এইবাৰ আপোনালোকে পূৰ্বৰ দুবাৰকৈ বিধায়ক জগদীশ ভূঞা এইবাৰ ইয়াৰ প্ৰাৰ্থী প্ৰাক্তন মন্ত্ৰীও আছিলে যে আপোনালোকে কি ভাবে যে জাতীয় পৰিষদক ভোট দিব লাগে নে জগদীশ ভূঞাক ভোট দিব লাগে সঁচা অৰ্থত আমি দলটোকহে লক্ষ্য কৰি লৈছোঁ প্ৰাৰ্থীজনক লক্ষ্য কৰা নাই সৌভাগ্যক্ৰমে এজন নিকা স্বচ্ছ ভাৱমূৰ্তি থকা বিধায়ক প্ৰতিদ্বন্দ্বী হিচাপে তেওঁ আহিছে মহাপ্ৰবল প্ৰতাপী বিজেপিৰ বিৰুদ্ধে কংগ্ৰেছৰ বিৰুদ্ধে আৰু আমি এটি আঞ্চলিক দল আমি এইকাৰণেই জাতীয় পৰিষদৰ প্ৰতি আমাক অৰ্পণ কৰা প্ৰাৰ্থীগৰাকীক আমি গ্ৰহণযোগ্যতা উপলব্ধি কৰিছোঁ ইয়াৰ কাৰণ হ'ল যে তেখেতে দহ বছৰ কাৰ্যকাল শদীয়া অঞ্চলত থকা সময়ত মই এটা কথা মাজতে সুধিব খোজোঁ যে জাতীয় পৰিষদক যদি অসমে ভোট দিয়ে জাতীয় পৰিষদৰ যদি চৰকাৰ হয় অসমৰ বা শদীয়া সমষ্টি কি পৰিৱৰ্তন আনিব আপোনালোকে শদীয়া সমষ্টিৰ পৰিৱৰ্তন আমাৰ মূল লক্ষ্য হৈছে যে নিবনুৱা সমস্যা সমাধান কৰা শদিয়াত আজিৰ তাৰিখত আমাৰ এক লাখৰ ওপৰত নিবনুৱা আছে ৰেজিষ্ট্ৰেশ্যন হয়তো এক লাখ আমাৰ নাথাকিব পাৰে প্ৰথম লক্ষ্য আমি নিবনুৱাসকলক সংস্থাপন দিম আৰু শদিয়া অঞ্চলৰ ৰাইজৰ ম্যাদী পতাৰ বিষয়ত যিটো সমস্যা যুগ যুগ ধৰি ভুগি আহিছে সেই সমস্যাটো দূৰীকৰণৰ কাৰণে আমি প্ৰথম পদক্ষেপ ল'ম আৰু বিভিন্ন জাতি উপজাতিৰ মাজত যিটো ডিভাইড এণ্ড ৰুল পলিচি পূৰ্বৰ চৰকাৰবিলাকে কৰি আছে আজি চৰকাৰখনে হিন্দু মুছলমানৰ নামত যি হেৰি কৰি আছে শাসন ব্যৱস্থা কৰি আছে এই ধৰ্ম মেৰুকৰণৰ ৰাজনীতি ডিভাইড এণ্ড ৰুল ভাগ ভাগ কৰা ৰাজনীতিৰ পৰিৱৰ্তে অসমীয়া জাতিটোক আমি একত্ৰিত কৰি কেনেকৈ বৰ অসম গঢ়িব পাৰোঁ আমাৰ মাজত সম্প্ৰীতি এনাজৰীডাল গঠন কৰিব পাৰোঁ আৰু সম উন্নয়ন সময় অধিকাৰ সকলোকে অৰাজনৈতিক দল সংগঠনৰ প্ৰতিনিধিও আছে আপুনি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ মই এতিয়া সুধিব খুজিছোঁ যে আপোনালোক এটা নিৰপেক্ষ অৰাজনৈতিক সংগঠন বিশেষকৈ এইবাৰ আপোনালোকে কি ভাবে যে কোনটো ৰাজনৈতিক দলে এইবাৰ সদ্যাৰ কোনকেইটা সমস্যাক লৈ ৰাইজৰ ওচৰলৈ ভোট বিচৰাটো উচিত প্ৰথম কথা আমি যুৱ প্ৰজন্ম আমি যুৱ প্ৰজন্মই কি বিচাৰো প্ৰথমে যিজন আমি প জনপ্ৰতিনিধি হিচাপে প নিৰ্বাচিত কৰি পঠাওঁ তেওঁক আমাক বিবেচনা কৰাটো উচিত আছিলে মই প্ৰথম প্ৰথমে ক'ব বিচাৰিছোঁ বিগত পোন্ধৰটা শাসনকালৰ যিজন আমাৰ বিধায়ক বলিন চেতিয়া আমি খাটিয়ান যদি দাঙি ধৰোঁ কেৱল শদিয়া সমষ্টিটোত তেখেতে লুণ্ঠন পতাৰণা আৰু বঞ্চনা কৰিলে তাৰ বাহিৰে একো কৰা নাই তেখেতে প্ৰতাৰণা বঞ্চনা আৰু কৰিলে লুটপাট কৰিলে তেখেতে অট্টালিকা গঢ়িলে কিন্তু শদিয়াৰ যিসমূহ সমস্যা এই সমস্যাসমূহ সমাধান কৰাৰ ক্ষেত্ৰত যোৱা পোন্ধৰটা বছৰে নিলিপ্ততা গ্ৰহণ কৰিলে কোনকেইটা সমস্যা সমস্যাকেইটা কথা কওক হয় শদিয়াৰ যিখন আমাৰ ঐতিহ্যমণ্ডিত এটা আমাৰ ষ্টেডিয়াম আছে লাচি ষ্টেডিয়াম বুলি কওঁ প্ৰাকৃতিকগতভাৱেই আমাৰ যিটো ষ্টেডিয়াম তেখেতে সেই ষ্টেডিয়ামটোৰ ক্ৰীড়া সন্থাৰ সভাপতি আছিলে সেই পোন্ধৰটা বছৰ সভাপতি হৈ থকা স্বত্তেও সেই ষ্টেডিয়ামটো আজি ক'ৰপতি তেখেতে বনাই দিব নোৱাৰিলে দুৰ্ভাগ্যৰ কথা অঁ ইয়াৰ লগতে যিখন আমাৰ শদিয়া একমাত্ৰ কলেজ শদিয়া কলেজ তাত যিটো আমাৰ কমাৰ্চ ডিপাৰ্টমেণ্ট কমাৰ্চ ডিপাৰ্টমেণ্টটো প্ৰাৰ্থীকৰণ কৰিব নোৱাৰিলে শদিয়াৰ যিখন উজনি শদিয়া হায়াৰ ছেকেণ্ডেৰী স্কুল তাত যিখন যিটো ভকেচনেল ক্লাছ আছে তাত মাত্ৰ এজন এজন মাত্ৰ শিক্ষকে পাঠদান কৰি আছে আৰু শদ আমি আমি গম পাওঁ অসমত অসমৰ অসম সঞ্চালকায় সাংস্কৃতিক সঞ্চালকায় বুলি এটা ডিপাৰ্টমেণ্ট আছে আমাৰ শদিয়া ৰাইজে শদিয়া ৰাইজে গম পোৱা নাই যে সেই সাংস্কৃতিক সঞ্চালকলে যে আমাৰ শদিয়াত কিবা এটা কৰিছে বলিছিলে যে কিবা এটা কৰিছে একো কৰা নাই কেৱল তেখেতে লুণ্ঠন আৰু বঞ্চনা কৰিলে ধন্যবাদ মই আন দল সংগঠন ৰাজনৈতিক দলৰ মই সদস্যসকলৰ ওচৰলৈ আহিম সকলো দলৰে আছে মই অলপ নিৰপেক্ষ লোকৰ ওচৰলৈ আহিব খুজিছোঁ মই আপোনালোকক সুধিব খুজিছোঁ আপোনালোকৰ কোনো ৰাজনৈতিক দলক প্ৰতিনিধিত্ব কৰা নাই শদিয়াৰ এগৰাকী নাগৰিক যুৱক ছাৰ সদৌ অসম ছাত্ৰ সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰতিনিধি উপস্থিত আছে সদৌ অসম ছাত্ৰ সন্থাই কি বিচাৰে শদিয়াৰ কোনকেইটা সমস্যাৰ ক্ষেত্ৰত এইবাৰ ৰাইজে ভোট দিয়া উচিত প্ৰথম প্ৰথমতে মই প্ৰাক নিজৰ পৰিয়ালবৰ্গক ধন্যবাদ জ্ঞাপন কৰিছোঁ শদিয়াত আহি উপস্থিত হোৱাৰ বাবে মই পোনপ্ৰথমে মই এনেকুৱা এজন বিধায়ক আমাৰ শদিয়া সমষ্টিত লাগে যিজন বিধায়ক শদিয়াৰ প্ৰতিটো মুহূৰ্ততে শদিয়াত থাকি শদিয়াৰ সমস্যাৰ প্ৰতি বুজ লৈ আৰু আন্তৰিকতা নিষ্ঠাৰে শদিয়াৰ সমস্যাবিলাক সমাধান কৰাৰ ক্ষেত্ৰত আগবাঢ়িব তেনেকুৱা এজন নিকা আৰু স্বচ্ছ আমি বিধায়ক আমি বিচাৰোঁ আৰু ইয়াৰ লগে লগে মই দুটামান কথা এই মুহূৰ্ততে কৈ যাব বিচাৰিছোঁ যে বিগত পোন্ধৰটা কাল এজন বিধায়কে যি কংগ্ৰেছ আৰু বি জে পি এজন বিধায়কে পোন্ধৰটা কাল শাসন কৰিছে ইয়াৰ ক্ষেত্ৰত মই ভাবোঁ সামগ্ৰিকভাৱে এটা সমস্যাও সমাধান কৰিব নোৱাৰিলে বিধায়ক বলিন চেতিাদেৱে প্ৰথম কথা হ'ল মই শিক্ষাৰ কথা কৈছোঁ শিক্ষাৰ দিশত আজিলৈকে এটা সমস্যা সমাধান কৰিব নোৱাৰিলে কাৰণ শদিয়া মহাবিদ্য শদিয়াত এখনেই মহাবিদ্যালয় আছে সেই মহাবিদ্যালয়খনত প্ৰতিষ্ঠা হোৱাৰ কালৰে পৰা আজিলৈকে কমাৰ্চ বা বাণিজ্যিক ডিপাৰ্টমেণ্টটো আজিলৈকে প্ৰাদেশীকৰণ কৰিব নোৱাৰিলে এটাই মই উদাহৰণ দিছোঁ ইয়াৰ পাছতে আৰু এটা মই কওঁ যে কৃষি বিভাগটো কৃষি বিভাগ পোন্ধৰটা কালচোৱাত আজিলৈকে কোনো এখন আমাৰ পথাৰত জলসিঞ্চনৰ ব্যৱস্থা আজিলৈকে কোনো এখন পথাৰত নাই কৃষি বিভাগৰ কাৰণে আৰু নদী গৰাখহনীয়াৰ ওপৰত আজিলৈকে এটা পদক্ষেপো এই চৰকাৰখনে লগতে বলিন চেতিয়াই পোন্ধৰটা কালত এটা পদক্ষেপো লোৱা দেখা নগ'ল সেইকাৰণে মই সামগ্ৰিকভাৱে কৈছোঁ যে এই বিধায়কৰ সম্পূৰ্ণ বিফলতা হৈছে এই পোন্ধৰটা কালত ইয়াকে মই কৈছোঁ ধন্যবাদ মই বিজেপিৰ প্ৰতিনিধিৰ পৰা সুধিব খুজিছোঁ বিজেপি দলৰ প্ৰতিনিধিয়ে উত্তৰ দিব যে যিকেইটা অভিযোগ স্বাভাৱিকভাৱে শাসনত যি থাকে তেওঁ সদায় সমালোচনাৰ পাত্ৰ হয় এইটো এটি স্বাভাৱিক কথা আজি কংগ্ৰেছে থাকক বা বিজেপিয়ে থাকক সমালোচনাৰ পাত্ৰ সদায় শাসনত থকাসকল হয় অধিষ্ঠান বিৰোধী হওক বুলিও এটা কথা থাকে এতিয়া যিকেইটা অভিযোগ উখাপন কৰিছে বিজেপিৰ বিধায়কৰ বিৰুদ্ধে সেইকেইটা উত্তৰ আপুনি কি দিব প্ৰথমে মই আপোনাক ধন্যবাদ জনাইছোঁ কিন্তু আমাৰ আমাৰ এটা কথা দুখ লাগে মানে মিছা কথাবোৰ বৰ সহজে কৈ দিয়ে আমাৰ মানুহবিলাকে কিন্তু সঁচা কথাবোৰ স্বীকাৰ কৰিবলৈ টান পায় কাৰণ ইতিমধ্যে আছোঁ কৰ্মীগৰাকীয়ে যিটো কথা ক'লে মই তেওঁৰ কথাষাৰ উদ্দেশ্যি দি ক'ব বিচাৰিছোঁ তেওঁৰ ঘৰ শদিয়াৰ পৰা আমাৰ ছপাখৰ পৰা প্ৰায় দহ পোন্ধৰ কিলোমিটাৰ দূৰত এখন ভিতৰুৱা গাঁৱত তেওঁৰ ঘৰলৈ যোৱা ৰাস্তাটো বা তেওঁৰ ঘৰলৈ যাওঁতে এখন সৰু নদী এখন আছিল অতি জৰাজীৰ্ণ আছিল পাঁচ বছৰ আগতে কিন্তু আজি আমি গৈ দেখিছোঁ তেওঁ গা তেওঁখন তেওঁ গাঁৱলৈ মই আজি গৈছিলোঁ মোৰে সৌভাগ্য তেওঁ কথাটো মই উত্তৰ দিবলৈ পাইছোঁ তেওঁ গাঁৱলৈ গৈছিলোঁ দেখিছোঁ যে তালৈ যাওঁতে আজি স্বৰ্গলৈ যোৱা দিছে লাগিছে কাৰণ ইমান সুন্দৰকৈ এটা ৰাস্তা বনালে ইমান সুন্দৰ এটা ৰাস্তা হ'ল আৰু তেওঁৰ ঘৰলৈ যোৱা সেই দলংখন অতি ভগা আছিল মানে বাঁহৰ কাঠৰ দলং আছিল ইমান সুন্দৰকৈ প্ৰকীকৰণ কৰিলে সেই কথাবোৰ তেওঁলৈ ক'বলৈ টান পৰে বুজিছেনে তথাপি আমি এইকাৰণে কৈছোঁ অকল সেয়াই নহয় আৰু বহু দিশত আছে উন্নয়ন হৈছে বুলি ক'ব খুজিছে মই এতিয়া আহোঁ জাতীয় পৰিষদৰ ওচৰলৈ আপোনালোক জাতীয় পৰিষদৰ অঁ এতিয়া ক'লে জাতীয় পৰিষদৰ নৱপ্ৰজন্মই দেখিছোঁ মই সকলো সকলো নৱপ্ৰজন্ম আপুনি কি কৰে শদিয়াৰ কি সমস্যা আপোনালোকে সমাধান কৰে আপোনালোকক প্ৰথমতে ধন্যবাদ জ্ঞাপন কৰিছোঁ মই এটা কথা মোৰ মই উল্লেখনীয় বুলি মই ভাবিছোঁ যিজন আমাৰ উপৰোক্ত বক্তা বিজেপি দলৰ তেওঁ ব্যক্তিগত হিচাপে কাৰোবাক কৈছে ব্যক্তিগত হিচাপে ক'ব নালাগে আমি ৰাজহুৱাভাৱে কোৱাটো আমাৰ উচিত বুলি মই ভাবোঁ তেওঁ ব্যক্তিগত কাৰোবাক কোৱাটো ৰাস্তাটো কাৰোবাক ঘৰলৈ যোৱাটো সেইটো মই বৰ উল্লেখনীয় বিষয় বুলি নেভাবোঁ প্ৰথম কথা আমাৰ অসম জাতীয় পৰিষদ অসমৰ সাৰ্বংগী গোটেই সাৰ্বাংগী উন্নয়নৰ ক্ষেত্ৰত আহিছে অসম জাতীয় পৰিষদ অসমৰ গাঁৱে ভূঞে আমাৰ নিবনুৱাৰ লগতে অসমৰ সামগ্ৰিকভাৱে যিবিলাক আজিৰ অৱহেলিত যিবিলাক অঞ্চল আমি প্ৰতিটো ক্ষেত্ৰত আজি আমাৰ শদিয়া সমস্যা বুলি কওঁ শদিয়াৰ প্ৰধান সমস্যা আজি গৰাখহনীয়া সমস্যা শদিয়াৰ প্ৰতিটো চুকে কোণে আজি বানপানী পীড়িত আছে আমাৰ গৰাখহনীয়া প্ৰতিটো গাঁৱৰ সীমামূৰীয়া অঞ্চলবিলাকত সীমা সমস্যা আছে বিভিন্ন সমস্যা আছে এই সমস্যাখিনি কিন্তু আমাৰ এটা জাতীয় পৰিষদে উল্লেখনীয় ভূমিকা গ্ৰহণ কৰিব বুলি মই আজিৰ আশাবাদী আৰু সেইকাৰণে আজি আজি ওলাই আহিছোঁ আমি ৰাইজৰ প্ৰতিশ্ৰুতি মানে আমি কাম কৰিবলৈ বদ্ধপৰিকৰ প্ৰতিশ্ৰুতি নহয় আমি বদ্ধ পৰিকৰ বদ্ধ পৰিকৰ বদ্ধ পৰিকৰ মই পুনৰ আহিম এই সকলৰ ওচৰলৈ কিন্তু এইখিনিতে ল'ব লগা হৈছে ৰণদংকাত এটা চমু বিৰতি বিৰতিৰ পিছত আমি পুনৰ ঘূৰি আহিম এই অনুষ্ঠানৰ মাজলৈ বিৰতিৰ পিছত আমি পুনৰ ঘূৰি আহিছোঁ ৰণদংকা দুহেজাৰ একৈছলৈ আমি বিভিন্ন ৰাজনৈতিক দলৰ প্ৰতিনিধি তেওঁ কাৰ্যকৰ্তাসকলৰ পৰা আমি কথা শুনিলোঁ আমি এবাৰ পিছলৈ যাব খুজিছোঁ আছে কিছুসংখ্যক শদিয়া সমষ্টিৰ যুৱক আৰু শদিয়া সমষ্টিৰ নাগৰিক আমি তেখেতসকলৰ মতামত এবাৰ ল'ব খুজিছোঁ ইয়াত নিশ্চয় হয় মই আপোনালোকক সুধিব খুজিছোঁ বিশেষকৈ শদিয়া সমষ্টিৰ ভোটাৰে এইবাৰ নিৰ্বাচনত কি বিচাৰে আপুনি এজন যুৱক শেষ আমি প্ৰাক নিজৰ সকলো পৰিয়ালবৰ্গলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক যে এইকণ সময় দিছে মত বিনিময় কৰিবৰ বাবে প্ৰথমতে মই ক'ম আমি কোনো ৰাজনৈতিক দলৰ নহয় বাট আমি হেৰি কি কয় লখিমচন্দ্ৰ চেতিয়াদেৱৰ অনুৰাগী হয় আমি এইটো কাৰণে কৈছোঁ আমি মই মই চাৰিটা আমাৰ ল'ৰাবোৰৰ হয় ৰাইজৰ হয় চাৰিটা মই কি কয় বিজেপিয়ে কৰি যোৱা কামৰ বিষয়ে ক'ম যেনে ধৰক আমাৰ শদিয়াত উন্নয়ন কৰিলোঁ বুলি যে কৈ থাকে আজি পোন্ধৰটা বছৰে উন্নয়ন বুলি কৈ থাকোঁ বুলি কয় স্বাস্থ্য ক্ষেত্ৰত স্বাস্থ্য ক্ষেত্ৰত উন্নয়ন কৰে চাওক আজি যদি কাৰেণ্টটো গ'লগৈ হঠাৎ কাৰেণ্টটো গ'লগৈ এটা জেনেটৰ নাই গম পালেনে শিক্ষাৰ ক্ষেত্ৰত উন্নয়ন কৰিলোঁ বুলি কয় শিক্ষা ক্ষেত্ৰখন উন্নয়ন কৰিলোঁ বুলি কয় শিক্ষা ক্ষেত্ৰৰ আন্তঃগাঁথনি বিলাক চাওকেচোন এখন চিলিং ফেন ফেন নাই গম পালে নাই এখন চিলিং ফেন নাই তাৰপাছত আমাৰ বানপানী জ্বলন্ত সমস্যা উদাহৰণস্বৰূপে আপোনালোকে চাওক পাঁচ মাইলৰ পৰা ধৰি আপোনালোকে হেৰি কি কয় সোণপাৰলৈকে চাওক এইফালে টোপচিঙাৰ পৰা আপোনালোকে হেৰি পহুকুৱা গাঁৱলৈকে চাওক আপোনালোকৰ বান বানপানী সমস্যা নিবনুৱা সমস্যা জ্বলন্ত উদাহৰণ আপোনালোকৰ সকলোৰে সন্মুখত দেখাই দিব খুজিছোঁ এই এইবিল ল'ৰা আমি বেংলৰ পৰা সুদূৰ বেংগলৰ পৰা আহিছোঁ এই আমি পঁচিছজনমান এতিয়া ইয়াতে আছোঁ কিন্তু মোৰ লগতে পঁচিছশ ল'ৰাই আজি বেংলৰ লেখীয়া ঠাইত কৰ্মৰত হৈ থাকিবলগীয়া হৈছে বাৰ ঘণ্টা কাম কৰিব লাগে বাৰ ঘণ্টাৰ বাবদ আমি সামান্য পৰিমাণৰ দহ হাজাৰ টকা দৰমহা পাওঁ তেতিয়াহ'লে উন্নয়ন ক'ত হ'ল এতিয়া আপোনালোকৰ বিজেপিৰ পক্ষই আমাক দেখাই দিওঁ মই বিজেপিৰ প্ৰতিনিধিগৰাকীক ইয়াৰ পৰা প্ৰশ্ন কৰিছোঁ দুটা মই বিজেপিৰ প্ৰতিনিধিগৰাকীয়ে ইয়াৰ উত্তৰ মই নিশ্চয় আশা কৰোঁ দুটা অভিযোগ তেওঁলোকে কৰিছে যে আন্তঃগাঁথনি উন্নয়ন আৰু শিক্ষাৰ ক্ষেত্ৰত বিগত কালছোৱাত বিজেপিয়ে একো নকৰাৰ অভিযোগ কৰিছে আপোনাৰ উত্তৰ কি আছে প্ৰথম কথা হ'ল নিজকে নিৰপেক্ষ বুলি কৈ পেলাই কোনোবা এজন ৰাজনীতি মানে প্ৰাৰ্থীক যে কয় আমি তেওঁ অনুৰাগী ইয়ে বুজি পোৱা মানুহক বুজাই দিব আৰু বেছিকৈ বুজাই একো প্ৰয়োজনেই নাই দ্বিতীয়তে হ'ল আপোনাৰ স্বাস্থ্য ক্ষেত্ৰৰ কথা কৈছে আজি স্বাস্থ্যৰ ক্ষেত্ৰত আপুনি ভাৰতবৰ্ষৰ ভিতৰতেই যদি আটাইতকৈ সফল স্বাস্থ্যমন্ত্ৰীৰ নামটো কাৰোবাক সোধে আজি গাঁওবুঢ়ি আপুনি যাওক ভিতৰুৱা অঞ্চলত যাওক বুঢ়া বুঢ়ীক সোধক স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বুলি ক'লে চবে একে আশাৰে তেওঁৰ কথা কৈ দিয়ে কি কাৰণে আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেওঁৰ চেহেৰাও দেখিও ইমান ধুনীয়া নহয় কিন্তু তেওঁক কিয় মনত ৰাখিছে তেওঁক মনত ৰাখি শদিয়া সমষ্টিৰ কথাই কৈছোঁ ত শদিয়া সমষ্টিৰ কথা কৈছোঁ শদিয়া সমষ্টিৰ স্বাস্থ্যৰ ক্ষেত্ৰত কথা আমি ক'ব বিচাৰোঁ আপোনাৰ হাণ্ড্ৰেড বেড হস্পিটেল আমি ইতিমধ্যে লাভ কৰিছোঁ এটা সুন্দৰ বিল্ডিং আন্তঃগাঁথনি আমি মডেল হস্পিটেল লাভ কৰিছোঁ আমাৰ ঘুমটি বিলত তো স্বাস্থ্য ক্ষেত্ৰত আমি আমি লাভ কৰিছোঁ আপোনালোকে ক'ব দিয়ক ক'ব দিয়ক ক'ব দিয়ক ক'ব দিয়ক আপোনালোকে যদি কেইজনমান মানুহে হালাঘোলা কৰিয়ে যদি চৰকাৰ বনাব পাৰে তেতিয়াহ'লে আপোনালোকে হালা কৰি থাকক অন্যথা আমাৰ কথা আমাক ক'বলৈ সুবিধা দিয়ক আমি কৈছোঁ আমি ইতিমধ্যে হাণ্ড্ৰেড বেডৰ হস্পিটেল আমি লাভ কৰিলোঁ আমি মডেল হস্পিটেল লাভ কৰিলোঁ আমি এটাই ক'ব বিচাৰোঁ যে আন্তঃগাঁথনি আমি ইতিমধ্যে পালোঁ এতিয়া আমি শদিয়াবাসী ৰাইজ হিচাপে আমি ইচ্ছা কৰিব লাগিব যাতে তাত পৰ্যাপ্ত পৰিমাণৰ ডাক্তৰ নাৰ্ছ আমি পাওঁ যাতে আমাৰ শদিয়া দুখীয়া ৰাইজে ইয়াতে উন্নতমানৰ চিকিৎসা লাভ কৰিব সক্ষম হয় আমি সেনেকৈ ক'ব লাগিব আৰু শিক্ষাৰ ক্ষেত্ৰত কথা কৈছে শিক্ষাৰ ক্ষেত্ৰত আমি কেইদিনমান আগতে প্ৰয়াত মই মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ কথা ক'ব নোখোজোঁ কাৰণ তেখেতে এটা প্ৰয়াত তেখেতে স্বৰ্গামী হ'ল কিন্তু মই এইকাৰণে উল্লেখ কৰিব বিচাৰিছোঁ যে আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শিক্ষামন্ত্ৰী তেখেতে তেখেতে ঘোষণা কৰিছিল শদিয়া যে আমি বিজ্ঞান বিভাগটো দিম আৰু আমি শদিয়া কলেজে আজি সেই বিভাগ লাভ কৰিবলৈ সক্ষম হৈছোঁ এইখিনি কথা আপোনালোকে অস্বীকাৰ কৰিলে কেনেকৈ হ'ব আজি এইকাৰণে কওঁ যে অস্বীকাৰ কৰিলে নহ'ব আপোনাৰ যুক্তিয়ে কওক আমি উপৰোক্ত আমাৰ বক্তাজনে ক'লে আমাৰ বন্ধুজনে ক'লে যে মই এটাই ৰিকুৱেষ্ট কৰিব বিচাৰোঁ অনুৰোধ কৰিব বিচাৰোঁ যে সমালোচনা সম আলোচনা হ'ব লাগে আমাৰ চৰকাৰখনে আমাৰ বিধায়কজনে যি ভাল কাম কৰিলে সেইখিনি গুণ গুণাগন কৰক যি বেয়া কাম আপোনাৰ চকুত দেখিছে সেইখিনি আপুনি সমালোচনা কৰক সেইটো হ'ব লাগে আৰু এটা ক'ব বিচাৰোঁ তেখেতে যে ব্যক্তিগতভাৱে আমাৰ বিধায়ক মহোদয়ক আমাৰ বিগত বিধায়ক মহোদয়ক যে কিছুমান অপযোগ আনিছে যদি তেখেতে ইমান বেয়া হোৱা হ'লে আজি তিনিবাৰকৈ শদিয়াবাসী ৰাইজে তেখেতক প্ৰতিনিধি বনালে নহ'লে নেকি তেওঁ জিকালে হ'লে নেকি সেইটো তেওঁ বুজি পাওক তেওঁ এইটো বুজিব চেষ্টা কৰক আৰু মই এটাই অনুৰোধ কৰিব বিচাৰোঁ সংগঠনৰ আমাৰ ভাতৃ সংগঠনবিলাক আমাৰ তেওঁলোকে আমাৰ ভাতৃ আমি আৰু গৰাখহনীয়া সমস্যা অন্যতম এই ক্ষেত্ৰত বিজেপিৰ এজেণ্ডা কিবা কি কৰিব আপোনালোকে আমি বানপানী আৰু বিশেষকৈ গৰাখহনীয়াটো বানপানী আমাৰ বাৰ চনত বিগত বহু বেয়াকৈ হৈছিল শদিয়াত কিন্তু গৰাখহনীয়াটো আমাৰ এটা শদিয়াৰ বাবে এটা ডাঙৰ সমস্যা সেইটো আমি বিজেপি হ'লেও স্বীকাৰ কৰোঁ শদিয়াৰজন যুৱক হিচাপে আজি আপোনাৰ এনেকৈ হয় বানপানী হোৱাৰ লগে লগে বহু জেগাত আমাৰ চৰকাৰে বান নিৰ্মাণ কৰিছে শদিয়াত আঠ মাইলত কৰিছে পাঁচ মাইলত কৰিছে আপোনাৰ বাছ বাৰীত এতিয়াও আপোনাৰ কাম চলি আছে কিন্তু কথাটো হ'ল যে আমাৰ নদীখন এনেকৈ সুতি লয় আপোনাৰ বানপানীত যিহেতু পাহাৰ আমাৰ পাহাৰৰ তলত আমি শদিয়াখন অৱস্থান কৰোঁ গতিকে এই সমস্যা সমাধান কৰিবৰ বাবে আমি বিজেপি চৰকাৰ আমাৰ চৰকাৰ গঠন হোৱাৰ লগে লগে আমি শদিয়া বাকী এটাই অনুৰোধ জনাম যে ৰাষ্ট্ৰীয় সমস্যা হিচাপে আমাৰ বানপানী ঘোষণা কৰক আমাৰ গৰাক্যবাদ হয় মই কংগ্ৰেছক সুধিব কৈছোঁ বিশেষকৈ কংগ্ৰেছ চৰকাৰেও বিগত ইয়াৰ আগৰ পোন্ধৰটা কাৰ্যকাল শাসনৰ গাড়ীত আছিল সেই সময়ছোৱাত সদিয়াত আপোনালোকে এনেকৈ উল্লেখযোগ্য কাম কৰিলে যাৰ কাৰণে কংগ্ৰেছক এইবাৰ ৰাইজ আগৰ পচন্দ কৰিব পাৰে প্ৰথম কথা হ'ল এইবাৰ আমাৰ কেণ্ডিডেট উচ্চ শিক্ষিত স্বচ্ছ আৰু আমাৰ বাকপটুতা যি কৰ্মপটোতা তেখেতৰ নেতৃত্বত কংগ্ৰেছ এবাৰ জয়ী হোৱাটো নিশ্চিত আৰু দ্বিতীয় কথা হ'ল আজিৰ শাসক পক্ষই যিখিনি বক্তব্য ৰাখিছে তাৰ ওপৰত মই এটা কথা কওঁ যে আমি নিবনুৱা কেতিয়াও উপলুঙা কৰিব নাপায় মোৰ ভাই মোৰ সৰু ভাইটোৱে এতিয়া ক'লে শদিয়াৰ এটা মোৰ ভাই বুলি ধৰি ল'লোঁ তেখেতে আজি পাঁচ হেজাৰ সাত হেজাৰ ল'ৰা বেংগলত আজি কৰ্ম সংস্থাপন কৰি আছে আজি বিজেপিৰ দলৰ শাসনাধিষ্ট ল'ৰাই যদি কয় তেখেতলোকে আজি নিবনুৱা নহয় বুলি তেতিয়াহ'লে হয়তো মই সেইটো মই মানি ল'ব নোৱাৰোঁ আৰু শদিয়া মানুহ সেইটো মানি ল'ল হয় আমি স্বীকাৰ কৰিব লাগিব নিবনুৱা সমস্যা ইমান ভয়াৱহতা হৈছে তাৰ বাবে আজি বেংগলৰত আজি কাম কৰিবলৈ যাব লগা বাধ্যত পৰিছে আজি তাৰ বাবে আজি ল'ৰাবিলাকে বেংলৰ পৰা আহি আমাক এজন উপযুক্ত প্ৰাৰ্থী লাগে বুলি ইয়াত জীয়ৰিবলৈ আহিব লগা হৈছে গতিকে এয়া কি দুৰ্ভাগ্য নহয় গতিকে মই বিজেপি পক্ষক আমাৰ নিবনুৱা উপলংঘা নকৰিবৰ বাবে অনুৰোধ জনাইছোঁ আৰু এটা কথা আন্তঃগাঁথনি উন্নয়নে কেতিয়াও সমাজখন উন্নয়ন কৰিছে বুলি কেতিয়াও ক'ব নোৱাৰে আজি ঘুম টেবিলত মডেল হস্পিটেল হ'ল আমাৰ প্ৰয়াতৰ তৰুণ গগৈ ডাঙৰীয়াই সেইখনো উদ্বোধন কৰি থৈ গ'ল কিন্তু আজিলৈকে তাত ডক্টৰ এটা দিব পৰা নগ'ল কিয় আৰু কিমান বছৰ লাগিব বিধায়কগৰাকীক সেইটো দিব পাৰে আৰু ইয়াত শিক্ষা খণ্ডত আজি পোন্ধৰটা বছৰ এম এল এ হৈ থকাৰ পিছত আজি এখনো শিক্ষা খণ্ডত উন্নত শিক্ষা গ্ৰহণ কৰিব ল'ৰা ছোৱালীয়ে নেপালে কিয় আৰু কিমান বছৰ লাগিব ইয়াৰ প্ৰতিশ্ৰুতি দিলে আমি শদিয়াবাসী ৰাইজে আশ্বস্ত হ'ম গতিকে এই কথাখিনি ক'লোঁ আৰু যদিহে কওঁ আৰু আছে বানপানী খহনীয়া যদি বানপানীৰ সমস্যাটো কওঁ শদিয়াৰ ভিতৰত শদিয়া সমষ্টিৰ ভিতৰত আটাইতকৈ ডাঙৰ সমস্যাটো বানপানী প্ৰতি বছৰত বহু মানুহৰ মাটি বাৰী আজি শেষ হৈ গৈছে দুৰ্ভিক্ষ হৈ মানুহ দু দুখীয়া হৈ গৈ আছে এই সমস্য়া সমাধান কৰিব কাৰণে বিধায়ক গৰাকীক কিমান বছৰ লাগিব আমাক প্ৰতিশ্ৰুতি দিলে এই ৰাইজে যেতিয়া তেখেতক আশ্বস্ত হব নহলে এইবাৰ তেখেতক শদিয়াৰ পৰা বিদায় দিবলৈ ইতিমধ্যে প্ৰস্তুত হৈ আছে মই জাতীয় পৰিষদৰ ওচৰলৈ আইজ যিকেইটা সমস্যাৰ কথা ৰাইজে এতিয়া কৈছে নিবনুৱা সমস্যা স্বাস্থ্য আৰু আন্তঃগাঁথনি জাতীয় পৰিষদৰ এনে কি এজেণ্ডা আছে আপোনালোকে যদি চৰকাৰ গঠন কৰে বা আপোনালোকৰ যদি বিধায়ক নিৰ্বাচিত হয় তেনেহ'লে এইকেইটা সমস্যাৰ ক্ষেত্ৰত আপোনালোকে কি সমাধান কৰিব নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কি কৰিলে পাঁচ বছৰ কাৰ্যকালত ভাৰতবৰ্ষৰ তেইছটা উদ্যোগ বিক্ৰী কৰিলে আমি সেয়েহে কৈছোঁ উদ্যোগ বাণিজ্য কেন্দ্ৰ প্ৰতিষ্ঠাৰ জৰিয়তে নতুন উদ্যোগ বাণিজ্য কেন্দ্ৰ প্ৰতিষ্ঠাৰ জৰিয়তে আমি কৰ্মসংস্থান দিয়াৰ ব্যৱস্থা কৰিম আৰু কৰ্মসংস্থান দিব নোৱাৰা পৰ্যন্ত আমি প্ৰতিজন নিবনুৱাক পাঁচ হেজাৰ টকাকৈ নিবনুৱা ভাত্তা দিয়াৰ পরিকল্পনা লৈছো আমার নির্বাচনী ইস্তাহ প্রস্তুত করছো আমি লক্ষ্য করে লৈছো যে সকলে ঘর লড়া ঘরতে কর্মস্থান পাব। বেঙ্গলোর মাদ্রাস কলিকতা বম্বে আদিত গৈ যদি এখন ৰাজ্য সরকার বেঙ্গলোর তো কারখানা হয় উদ্যোগ অসমে কে নে যদি পারে অসমে কিয় নে সেইটো এটা চ্যালেঞ্জ হিসাবে লৈ আমি নতুন দলে অসম জাতীয় পরিষদ পৰা আমি উদ্যোগ লোক বিচার যে নিবন সমস্যা সমাধানের ক্ষেত্রে আমি সফল রূপায়ণ করার চেষ্টা চেষ্টা কৰিম তাৰ লগে লগে শদিয়া অঞ্চলত যদি কথা কওঁ বান গৰাখহনীয়া দুৰ্যোগ শদিয়াবাসী ৰাইজৰ জীৱনৰ লগৰী শদীয়া অঞ্চলত এতিয়া প্ৰায় পঞ্চাছখনতকৈ অধিক গাঁও বানপানীত বিধ্বস্ত হ'ল গৰা খহনীয়া হ'ল মানুহ ভূমিহীন অৱস্থাত মানুহে জীৱন কটাবলগীয়া হৈছে আৰু এনে এটা অৱস্থাত এইখন বিজেপি চৰকাৰে কা নামৰ এখন আইন আনি পেলাই আমাৰ মাজত এই নিবনুৱাই ভূমিহীন মানুহক কৰ্মসংস্থান দিয়াৰ পৰিৱৰ্তে তেওঁলোকে বাংলাদেশীক সংস্থাপন দিয়াৰ এটা পৰিকল্পনা লৈছে গতিকে আমি বিজেপি চৰকাৰ বাই বাই দিব বিচাৰিছোঁ গতিকে আমি ক'ব বিচাৰিছোঁ যে এই যে বান আৰু গৰাখহনীয়া সমস্যাটো সঁচা অৰ্থত যদি চৰকাৰে কৰিম বুলি কয় ৰণৰংকাহেজাৰ একৈশলৈ বিৰতিৰ পিছত আমি পুনৰ ঘূৰি আহিছো ৰণদংকা দুহেজাৰ একৈশলৈ এইবাৰ মই আহিব খুজিছো মহিলাৰ ওচৰলৈ বিভিন্ন ৰাজনৈতিক দলৰ মহিলা বিশেষকৈ চৰকাৰখনে মহিলাৰ কাৰণে কি কৰিলে আৰু কি প্ৰতিশ্ৰুতি দিলে প্ৰথমতে মই বিৰোধী কংগ্ৰেছৰ ওচৰলৈ আহিছো কংগ্ৰেছৰ এগৰাকী নেত্ৰী ইয়াত উপস্থিত আছে আপুনি কি ভাবে যে বিগত কালছোৱাত বিজেপি নেতৃত্বাধীন চৰকাৰখনে মহিলাৰ কোনকেইটা সমস্যা সমাধান কৰিব পাৰিলে বা নোৱাৰিলে মই প্ৰথমে আপোনালোক সকলোলৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু বিগত চৰকাৰখনে বিজেপিৰ চৰকাৰখনে মহিলাসকলৰ কাৰণে একোৱেই নকৰিলে বুলি মই কওঁ কিয়নো তেওঁলোকে আটাইতকৈ হৈছে কথাটো হৈছে আমাৰ সুৰক্ষা আৰু নিৰাপত্তা মহিলাৰ সুৰক্ষা আৰু নিৰাপত্তা দিয়াৰ ক্ষেত্ৰত তেওঁলোক সম্পূৰ্ণভাৱে বিফল হৈছে আটাইতকৈ তেওঁলোকে বিফল হৈছে এই কাৰণেই কাৰণ তেওঁলোকে এই পাঁচটা বছৰত বহুখিনি মহিলাই নিৰ্যাতন ভুগিব লগা হৈছে বহু মহিলা বলাৎকাৰ হৈছে বহু মহিলাৰ ধৰ্ষণ হৈছে না অফিচত না ঘৰত না ট্ৰেইনত বা বাছে অফিচে সকলোতে তেওঁলোক সদায় অনিশ্চিতভাৱে তেওঁলোকে থাকিব লগা হয় তেওঁলোকৰ কোনো নিৰাপত্তা নাথাকে আৰু সুৰক্ষিত নহয় আৰু এই ক্ষেত্ৰত পুলিচ প্ৰশাসনো তেওঁলোকে বিফল হৈছে তেওঁলোকে চৰকাৰে কিন্তু কোনো ধৰণৰ তেওঁ আঁচনিৰ ক্ষেত্ৰত আঁচনিৰ ক্ষেত্ৰতো আগতে আমাৰ মাননীয় প্ৰয়াত তৰুণ গগৈ ডাঙৰীয়াই মাজনী মামণি ন বৌ বাইদেউ এই আঁচনিসমূহ যিবোৰ দিছিল সেই আঁচনিসমূহ তেওঁলোকে বন্ধ কৰিলে কিন্তু তাৰ বিপৰীতে তেওঁলোকে যিবোৰ কনকলতা বা অন্যান্য যিবিলাক আঁচনি বন্ধন গোট বা আৰু অন্যান্য গোটবিলাক আছে সেই গোটবিলাক তেওঁলোকে দিছে হয় কিন্তু সেই গোটত থাকি বহু মহিলাই আত্মহত্যা কৰিব লগা হৈছে তেওঁলোকে পৰিশোধ কৰিব নোৱাৰাৰ কাৰণে ঋণ পৰিশোধ কৰিব নোৱাৰাৰ কাৰণে তেওঁলোকে মৃত্যুবৰণ কৰিব লগা হৈছে আত্মহত্যাৰ দৰে পথ বাচি ল'ব লগা হৈছে এই দুটা অভিযোগ লৈ মই বিজেপিৰ মহিলাগৰাকীৰ ওচৰলৈ আহিব খুজিছোঁ এই দুটা অভিযোগ কংগ্ৰেছে কৰিছে মহিলাৰ ক্ষেত্ৰত বিশেষকৈ মই বিজেপিৰ মহিলা নেত্ৰীগৰাকীৰ ইয়াৰ উত্তৰ বিচাৰিম প্ৰথম অভিযোগটো কৰিছে বিগত কালিছোৱাত মহিলাৰ সুৰক্ষা নোহোৱা হৈছে বুলি কৈছে কংগ্ৰেছৰ অভিযোগ প্ৰধান বিৰোধী দল দ্বিতীয়টো হৈছে যিবিলাক গোট গঠন বা আঁচনি নমস্কাৰ পোন প্ৰথমে আপোনালোকলৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ ইতিমধ্যে যিগৰাকী কংগ্ৰেছ দলৰ প্ৰতিনিধিয়ে যিটো কথা ক'লে মই পোনপ্ৰথমে ক'ব বিচাৰিছোঁ যিহেতু মহিলাৰ আমাৰ চৰকাৰখনেও মহিলাখনক এক নম্বৰতে সুৰক্ষা প্ৰদান কৰিছে ফাষ্ট এইডৰ যোগেদি কথোতমকৈ কথোতম সু ব্যৱস্থা কৰিবলৈ লৈছে চৰকাৰখনে যদি দোষীক প্ৰকৃত শাস্তি দিবৰ কাৰণে আজি আমাৰ চৰকাৰখনে সফল হৈছে তৃতীয়তে মই ক'ব বিচাৰিছোঁ যিহেতু তেখেতে সুধিছে যে কংগ্ৰেছ দলৰ কংগ্ৰেছ চৰকাৰৰ সময়ত বডৌ ব ন বৌ মাজনী এই চব এনেকুৱা ধৰণৰ আঁচনি আছিলে সেই আঁচনিখিনি আজি আমাৰ দলৰে আমাৰ দলে মহিলাসকলৰ বিভিন্ন ধৰণৰ আঁচনি প্ৰস্তুত কৰিছে তাৰ ঠাইত ইণ্ডিয়া মেৰি কনকলতা আঁচনি মহিলাসকলৰ কাৰণে কনকলতা সবলীকৰণ আঁচনি ইণ্ডিয়া মেৰি আইদেউ সন্দিকৈ বিভিন্ন আমাৰ অসমৰ যিসকল স্বাধীনতা যুদ্ধ যুঁজাৰুসকলৰ নামত তেওঁলোকৰ নামত একো একোখনকৈ আঁচনি প্ৰস্তুত কৰিছে ইয়াৰোপৰি লকডাউনৰ সময় সময়ছোৱাত আমাৰ মহিলাসকলৰ বাবে যিসকল ঘৰতে বাহিৰলৈ যাব নোৱাৰা অৱস্থাত ঘৰতে আৱদ্ধ আছিল সেইসকল মহিলাক জন ধন একাউণ্টৰ যোগেদি প্ৰতিমাহে পাঁচশ টকাকৈ পোন্ধৰশ টকা দিবলৈ সক্ষম হৈছে ইয়াৰোপৰি এই ৰেচন কাৰ্ডৰ যোগেদি ৰাচন গোটৰ বহু মহিলাই আত্মহত্যাৰ ঋণ ঘূৰাই নিব নোৱাৰি আত্মহত্যা কৰাৰ অভিযোগ এটা আছে গোটৰ মহিলাসকলৰ কথাটো আজি আমাৰ চৰকাৰখনে চৰকাৰখনে মানে গোটৰ যোগেদি বিভিন্ন বন্ধন গোট আৰু উন্নয়ন গোট এল এল এম টিৰ যোগেদি আমাৰ চৰকাৰখনে মহিলাসকলৰ তেওঁলোকে যিহেতু মানে ঘৰৰ মানে পুরো লালন পালন করবর দুখিয়া মহিলাও আজি চল্লিশ হাজার পঞ্চাশ হাজার টাকা লোন লোকে নিজের নিজের এটা এটা মানে পশুপালন করে বা জীব জন্তু পুহি আজি মহিলা সকলে স্বাবলম্বী হয়েছে আর মাইক্রো ফাইনেসর যোগেদ আমার সরকার যদি আহে পুনর্বার আমার সরকারে কৈছে যে এই মানে মাইক্রোফাইনেসর যোগেদি আমার সরকারখানে দুখিয়া যখন মহিলায় ঋণ ঘুরব নয় এই মহিলা সকল ধন্যবাদ মই জাতীয় পৰিষদৰ পৰা আহিব খুজিছোঁ জাতীয় পৰিষদে কি কয় জাতীয় পৰিষদৰ ফালৰ পৰা মই এষাই ক'ব বিচাৰোঁ যে বিজেপি চৰকাৰখনে আজি অংগনবাদী কৰ্মীসকলক একো এটা মানে চাকৰি মানে এহেজাৰ টকাকৈ আজিলৈকে ৰাখি থৈছে তাৰ উপৰি ৰান্ধনীসকলক তেওঁলোকে একো এটা ব্যৱস্থা লোৱা নাই আৰু অৰুণোদয়ী আঁচনিখন যে কৈছে অৰুণোদয় অৰুণোদয় আঁচনিখন তেওঁলোকে কি কৰিলে যিবিলাক মহিলাই পাব লাগে সেইবিলাকে নেপালে যিবিলাক মহিলাই পাব নালাগে তেওঁলোকৰ শাসকীয় দলৰ মহিলাসকলকহে দিলে হয় আছোঁ উদাহৰণস্বৰূপে মই নিজেই আছোঁ মোৰ নামটো তেওঁলোকে দুবাৰ তিনিবাৰ ঘোষণা কৰি আমাক নিদিলে কিন্তু তেওঁলোকৰ শেষত আৰু কি হ'ল তেওঁলোকে স্কুটি দিম বুলি কয় আমাৰ শদিয়াৰ ছাত্ৰীসকলক প্ৰলোভন দি আজিলৈকে দেখোন আজিলৈকে এখন স্কুটি দিব নোৱাৰিলে তেওঁলোকে কি কৰিলে মহিলাসকলৰ কাৰণে সেইটোৱে কৈ মোৰ ফালৰ পৰা মই সামৰণি মাৰিম ধন্যবাদ মই এতিয়া আমাৰ গোৰ্খা ছাত্ৰ সন্থাৰ এগৰাকী প্ৰতিনিধি আহিছে মই গোৰ্খা বিশেষকৈ জাতি জনগোষ্ঠীৰ কাৰণে বিগত চৰকাৰখনে কি কৰিলে আৰু পূৰ্বৰ কংগ্ৰেছ চৰকাৰখনে কি কৰিলে সম্পৰ্ক সুধিব জনগোষ্ঠী বিচাৰে এটা কথা স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যে আপোনালোকে এতিয়া এই ভাটিখুঁটি ভাটিখুঁটি বুলি কয় তাত আমি যোৱাকালি গৈছিলোঁ তাত আমি চাইছোঁ ৰাস্তাৰ অৱস্থা নাই আৰু এতিয়া কিছুমান জেগাত ৰাস্তা নাছিলে ৰাইজে প্ৰটেষ্ট কৰিব ল'লে খঙতে ডাঙৰ ডাঙৰ প্ৰকাণ্ড শিলগুটি আনি পেলাই দিলে এতিয়া ইলেকশ্যনৰ আগমুহূৰ্তত সেইটো উন্নয়ন নেকি আৰু দ্বিতীয় কথা হৈছে চাওক শিক্ষাৰ ক্ষেত্ৰত শিক্ষাৰ ক্ষেত্ৰত আজি আমাৰ সদেয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ত ছাইন্স ষ্ট্ৰীম আছিলে আগৰ পৰাই আছিলে এতিয়া ছায়েঞ্চ ষ্ট্ৰীম দিলোঁ বুলি ক'লে নহ'ব আগতে যি ছাইন্স ষ্ট্ৰীম আছিলে তাত উপযুক্ত পৰিমাণৰ আমাৰ প্ৰফেচৰ নাই ছাইন্স পঢ়াবৰ কাৰণে গতিকে সেই ব্যৱস্থাটো কেতিয়াও চোৱা নহ'ল তৃতীয় কথা গৌৰৱনীয়াৰ কথা মাজত যেতিয়া কুণ্ডিলৰ ব্ৰীজ লৈ যাওঁ যাওঁ অৱস্থা হৈছিলে তেতিয়া কোনে পোনপ্ৰথমতে গৈ কোনে কোনে ৰাইজে কি ধৰণে ব্ৰীজখন ৰখালে বিভিন্ন ধৰণৰ বিভিন্ন ইনিচিয়েটিভ লৈ ৰাইজে কাম কৰিলে বিধায়ক মহোদয়ে বহুত কলমকৈ সাৰ পালে আহিছিলে অৱশ্যে তেখেতে আৰু তৃতীয় কথা হৈছে জনগোষ্ঠী জনগোষ্ঠী হিচাপে আমি ক'ব লাগিব চাওক বিশেষকৈ বিজেপিৰ নেতৃতাধীন চৰকাৰে গোৰ্খা জনগোষ্ঠীটোক অকল ভোট বেংক হিচাপে ব্যৱহাৰ কৰি আছে আমাৰ অস্তিত্বটো সংকটত আহিছে আমি আজি যদি বিগত বিগত দিনৰ কথা কওঁ মই একচুৱেলি একচুৱেলি কোনো দলক প্ৰতিনিধিত্ব নকৰোঁ কিন্তু কোনে কাক কিমান দিলে কোনটো চৰকাৰে বুলি কওঁতে এটা কথা মই ক'ব লাগিব অনলি আমাৰ আমাৰ এজন টংক বাহাদুৰ ৰায় বুলি আছিলে তেখেতক স্পীকাৰৰ নিচিনা এটা সন্মানীয় পোষ্টত অধিষ্ঠিত কৰিছিলে কিন্তু বিজেপিৰ চৰকাৰে আমাক তেনেকুৱা ধৰণৰ কোনো মিনিষ্ট্ৰিয়ে দিয়া নাই আজিলৈকে ধন্যবাদ বেছি মই এতিয়া অসম জাতীয় পৰিষদৰ এগৰাকী নতুন প্ৰতিনিধি আছে মই তেখেতৰ পৰা জানিব খুজিছোঁ বিশেষকৈ যিকেইটা মূল সমস্যাৰ কথা ইয়াত উল্লেখ কৰিছে মূল্যবৃদ্ধিৰ প্ৰসংগটো আহিছে যে এই সমস্যাসমূহৰ ক্ষেত্ৰত আপোনালোকৰ ৰোডমেপ কি আছে কাৰণ নতুন দল আপোনালোক আপোনালোকৰ সহজতে ৰাইজে কি কাৰণে বিশ্বাস কৰিব হেল্ল' হেল্ল' মূল্যবৃদ্ধিটো চবচে ডাঙৰ এট প্ৰেজেণ্ট ডাঙৰ সমস্যা হৈছে আজি চাওক বহুত লাজৰ কথা যেতিয়া মোদী চৰকাৰে গৈছিলে আঠছেদিন আয়গা সেই আঠছেদিন আয়গা বুলি কোৱাৰ লগে লগে আমি গোটেই অসমবাসী ৰাইজে চবে বিজেপি চৰকাৰখন ভোট দি পেলাই জয়যুক্ত কৰালে চবে মোদীয়ে দিল্লীৰ পৰা আহি পেলাই কি কৈছিলে পেট্ৰল দাম কাম হোৱা কিনি হোৱা আমুক ডিজেল কাম হোৱা কিনি হোৱা এই গোটেই আশাবাদী আমি এমপ্লয়মেণ্ট দিম আমুক দিম ঢেৰ প্ৰমিচ শুনিলোঁ সেই আশাতে আমি বিজেপি চৰকাৰক অসমত চৰকাৰ আনিব অনাবৰ কাৰণে চৰকাৰ ফৰ্ম হ'বৰ কাৰণে গোটেই অসমবাসী ৰাইজে সহায় কৰিলে কিন্তু আজি চাওক আঠ ছয় দিন আয়গা আঠদিন আয়গা আঠদিন আয়গা কোৱাৰ পাছত আজি পেট্ৰল ক'ত গ'ল পেট্ৰল আপুনি এশ টকা পাবলৈ ধৰিলে ডিজেল এশ টকা পাবলৈ ধৰিলে আজি চাওক জাতিটো সুৰক্ষাও নাই এমপ্লয়মেণ্ট নাই ডেভেলপমেণ্ট নাই একো নাই কিন্তু অসম জাতীয় পৰিষদে এবাৰ আহিছে এই জাতি ভেটি মাটিক সুৰক্ষা কৰিব স্বীকৃতি দিব আমি পলিটিক্স খেলিম অকল মই কংগ্ৰেছৰ ওচৰলৈ আহিম কাৰণ শাসকীয় দলটো মই কৈছোৱেই যে সদায় সমালোচনাৰ সন্মুখীন হয় শাসকীয় দলটো সেইকাৰণে আপুনি দুই মিনিটত এই প্ৰশ্নকেইটা উত্তৰ দিয়ক তাৰপিছত মই কংগ্ৰেছৰ ওচৰলৈ আহিছো আৰু এটা কথা জানি থ'ব গৈছো যে এইবাৰ বিশেষকৈ উজনি অসমত কাঠ আপোনাৰ প্ৰথম কথা কংগ্ৰেছে আজি তেওঁলোকে কা আন্দোলনক ইছ্যু কৰি আজি তেওঁলোকে এটা ৰাজনৈতিক দল তেওঁলোকে আজি গঠন কৰিলে আৰু তেওঁলোকে এতিয়া শাসক হোৱা মন তেওঁলোকৰ এতিয়া কি লাগে পাৱাৰ পজিশ্যন তেওঁলোকে সেইটো বিচাৰিছে কিন্তু কথাটো হ'ল কা আন্দোলনত যেতিয়া আমাৰ শদিয়াত তেওঁলোকে আৰম্ভ আৰম্ভ কৰিছিল সমগ্ৰ অসমত যেতিয়া আৰম্ভ হৈছিল তেতিয়া তেওঁলোকে বিজেপি কৰ্মীসকলক গাঁৱকে ভাবুকিও প্ৰদান কৰিছিলে আৰু তেওঁলোকে কি কৈছিল দুটো এটা সংখ্যাৰ কথা কৈছিল যে এক কোটি আশী লাখ আৰু ক'ৰবাত ক'ৰবাত দুই কোটি হিন্দু বাংলাদেশী বোলে আহি আছে অসমলৈ তাৰপিছত তেওঁলোকে কৈছিল গাঁৱৰ যিটো খালী জেগাত তেওঁলোকৰ মিটিং হৈছিল ওচৰ পূজা খালী জেগাবিলাক তেওঁলোকে দেখাই কৈছিল যে ইয়াতো আহি বহিব আৰু আপোনালোকে ইয়াৰ পৰা পলাবলগীয়া অৱস্থা এটা হ'ব আমি আৰু এক কিছুমান ফটোও দেখাইছিল তাতে মানে আপোনাৰ লাইন ট্ৰাক কিছুমান খাড়া হৈ আছিল থিয় হৈ আছিল তাতে মানে কিছুমানে তালি দুপেলালৈ উঠিব লোৱা যেনে কিছুমান ফটো দেখা আছিল যে ক'লে হিন্দু বাংলাদেশী ট্ৰাকত উঠি আছে অসম পাবলৈ বেছি নাই আৰু অসমৰ বাউণ্ডেৰীত আমাৰ সীমাত লাগি থকা বাংলাদেশৰ পৰা ট্ৰাক আহিবলৈ আজি দুবছৰো বেছি হ'ল ট্ৰাক কিন্তু আমি এখনো দেখি নাপালোঁ ইয়াতে ক'ত হেৰাই গ'ল কি নাজানো আৰু সেইকাৰণে এতিয়া কা আন্দোলনত যিমান মানুহ হৈছিল সেইটো সময়ত আমাৰ আৱেগ অনুভূতিত যি তেওঁলোকৰ মানে এটা ফুটি উঠিছিল ড্ৰেক পেম্প লাখ লাখ মানুহ আছিল ইয়াত হাজাৰ হাজাৰ মানুহ আছিল আজি তেওঁলোকৰ মিটিঙত চাব নতুন দলটোৰ মানুহেই নাথাকে তাৰমানে কি তেওঁলোকে বুজি পালে এওঁলোকৰ মূল লক্ষ্য শাসনৰ বাগজৰি হাতত লোৱা আৰু অসমখনক মানে বিপথে পৰিচালিত কৰি এশ বছৰ পিছলৈ লৈ যোৱা তাৰ বাবে একো নাই আৰু এক আৰু মই একজামৰ কথাটো ক'ব বিচাৰোঁ আজি ৰাকেশ পাল যে জেলত আছে তেওঁ যে আজি আমাৰ এ পি এছ চি যে চেয়াৰমেন আছিল আৰু বিজেপি গভমেণ্টে কৰিলে কোনে কৰিলে সেইটো তেওঁক মোক সুধিব মন যায় আৰু যে এতিয়া আমাৰ ছাব ইনস্পেক্টৰ পৰীক্ষাত যিটো আপোনাৰ গণ্ডগোল হ'ল সমগ্ৰ অসমত এইটো হালাগোলা হ'ল মুখ্যমন্ত্ৰী মহোদীয়ে লগে লগে বাতিল কৰি পেলাই স্বচ্ছভাৱে পাতিল আৰু শদিয়াৰ এগৰাকী ল'ৰা আৰু এগৰাকী যুৱতী আজি চাফ পি চাকৰি পাবলৈ সক্ষম হ'ল তেওঁলোকে শদিয়াৰ নহয় তেওঁলোক শদিয়াৰ আৰু তেওঁ ব্যক্তিগত ব্যক্তি ব্যক্তিগত খণ্ডলৈ আমাৰ কোম্পানীসমূহ কিবা শুনিয়ে বহু কথা কৈ থাকে তেওঁ ক'ব বিচাৰোঁ আমি ৰাতিপুৱা উঠিয়ে দাঁত বাছ কৰোঁ আমি কলগেটটো ব্যৱহাৰ কৰোঁ সেইবিলাক ব্যক্তিগত খণ্ডৰে হয় আমি যদি চাবোন যি চাবোন ব্যৱহাৰ কৰোঁ তেওঁটো ব্যক্তিগণৰে হয় কিন্তু যিবিলাক আজি আমাৰ যে ইয়াত উদ্যোগ লাগে উদ্যোগ আহিলে চৰকাৰী উদ্যোগ আমাৰ হাতত সিমান নাই আহিলে আজি ব্যক্তিগত খণ্ডৰ উদ্যোগেই ইয়াত আহিব লাগিব আমাৰ নিবনুৱাসকলে সংস্থাপন পাব সেইটো সত্য কথা আৰু মই ক'ব বিচাৰোঁ যে আজি যেনেকৈ আমাৰ এয়াৰপৰ্টসমূহ এয়াৰপৰ্টসমূহ ব্যক্তিগত কৰি দিব লাগে কাৰণ আমি সদায় এয়াৰপৰ্টৰ পৰা আমি ফ্লাইট হওক প্লেন হওক বা উৰাজাহঁক আমি সদায় ব্যৱহাৰ নকৰোঁ কিন্তু মই ব্যক্তিগতভাৱে বিশ্বাস কৰোঁ যে আমাৰ চিকিৎসা ক্ষেত্ৰখন য'ত আমাৰ দুখীয়া মানুহৰ জড়িত হৈ আছে চিকিৎসা ক্ষেত্ৰখন কিন্তু ব্যক্তিগত হ'ব নালাগে সেইটো চৰকাৰীকণ হৈ থাকিব লাগে আৰু সুলভ মূল্যত আমাৰ ৰাইজক সেৱা দিব লাগে আৰু সেইকাৰণে আমি এইমছ পাইছোঁ আজি গুৱাহাটীৰ চাঙাৰী যে আমাৰ আধা হ'ল এইমছ হ'ব সেইটো হৈছে ব্যক্তিগত খণ্ড নেকি এইমছ ধন্যবাদ ভাবি চাব পুনৰবাৰ ল'ব খুজিছো খন্তেক বিৰতি বিৰতিৰ পিছত মই আহিম কংগ্ৰেছৰ প্ৰতিনিধিগৰাকীৰ ওচৰলৈ তেখেতৰ প্ৰতি মই এইটো প্ৰশ্ন থাকিব কাৰণ তেওঁলোকে কাৰ বিৰোধিতা কৰিছে কাৰ এইবাৰ নিৰ্বাচনত ইছ্যু হ'বনে নহয় বিৰতিৰ পিছত আমি পুনৰ ঘূৰি আহিছোঁ ৰণদংকা দুহেজাৰ একৈছলৈ মই বিষয়টো লৈছোঁ এইবাৰ কা মই বিজেপিৰ প্ৰতিনিধিগৰাকীয়ে ক'লে এইবাৰ মই কংগ্ৰেছক সুধিব খুজিছোঁ কাৰণ কংগ্ৰেছে এইবাৰ কাৰ নাগৰিকত্ব সংশোধনী আইনখনৰ বিষয়টো এক নিৰ্বাচনী ইছ্যু কৰিছে তেওঁলোকে সদায় এখন গামোচা ওলাই তাত যিটো কা লিখা আছিলে মই কংগ্ৰেছক সুধিব খুজিছোঁ কাৰ বিষয়টো লৈ আপোনালোকৰ দলক এইবাৰ ভোট দিব নে ৰাইজে কাৰ বিৰোধিতা কৰাৰ বিষয়টোক লৈ কি ভাবে আপুনি প্ৰথম কথা হ'ল আমি ভাৰতীয় জাতীয় কংগ্ৰেছ দলটো ভাৰতীয় সংবিধানত বিশ্বাসী আৰু ভাৰতীয় সংবিধানৰ মতে কোনো নাগৰিকক ধৰ্মৰ ভিত্তিত পৰিকৰ্ট দিব নোৱাৰে গতিকে যিসকলে ভাৰতীয় সংবিধানত বিশ্বাস নকৰে তেওঁলোকে কাক সমৰ্থন কৰক আমাক ক'বলগীয়া নাই কিন্তু আমি কাক সম্পূৰ্ণ বিৰোধী বিৰুদ্ধে আছোঁ আৰু সদায় থাকিম আৰু দ্বিতীয় কথা হ'ল তেওঁলোকে কৈছে বাংলাদেশত হিন্দু সুৰক্ষিত নহয় কিন্তু বাংলাদেশত হিন্দু সুৰক্ষিত যদি নহয় সুৰক্ষিত কৰিবলৈ গৈ তেওঁলোকে আমাৰ অসমৰ পাঁচজন সন্তানক অসমীয়া ল'ৰাক কিয় গুলীয়াই মাৰিলে তেওঁলোকে যদি অসমীয়া ল'ৰা ল'ৰাৰ জীৱনতকৈ যদি বাংলাদেশীৰ জীৱন যদি তেওঁলোকে গুৰুত্বপূৰ্ণ বুলি ভাবিছে তেওঁলোকে অসম এৰক আৰু বাংলাদেশত চৰকাৰ বনাওক এইটো আমাৰ তেওঁলোকৰ প্ৰতি এটা অনুৰোধ আৰু দ্বিতীয়তে দ্বিতীয়তে বিজেপিৰ অপকৰ্মবিলাক ক'বলৈ গ'লে গোটেই ৰাতিটো শেষ হৈ যাব গতিকে মই বেছি নকওঁ এটা চমু উদাহৰণে মই বিজেপি আৰু কংগ্ৰেছৰ শাসন ব্যৱস্থাৰ এটা তুলনা কৰিম কংগ্ৰেছে দশম উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীসকলক আনন্দৰাম বৰুৱা এৱাৰ্ডৰ জৰিয়তে কম্পিউটাৰ দিছিলে যাৰ জৰিয়তে গাঁৱে বুঢ়ী মেধাৱী ছাত্ৰ ছাত্ৰীসকলে কম্পিউটাৰ শিক্ষা প্ৰদানৰ সুবিধা পাইছিলে কিন্তু বিজেপিয়ে কি কৰিছে স্কুটি দিছে স্কুটিয়ে ছাত্ৰজনৰ স্কুটি আৰু কম্পিউটাৰৰ মাজত আকাশ পাতল পাৰ্থক্য এইটো কাৰণে কম্পিউটাৰে ছাত্ৰ ছাত্ৰীসকলক আগুৱাই নিছিলে নতুন প্ৰজন্মক আগুৱাই নিছিলে প্ৰযুক্তিবিদ্যাৰ ক্ষেত্ৰত আগুৱাই নিছিলে কিন্তু স্কুটীখন কেৱল ভোটৰ স্বাৰ্থত ভোটৰ স্বাৰ্থত স্কুটি দিছে দশম শ্ৰেণীৰ উত্তীৰ্ণ ছাত্ৰ স্কুটি দিছে কিন্তু তেল কট পাব তেল ভৰাবলৈ কৈছে হয় তেওঁলোকে এইবিলাক চব প্ৰলোভূনৰ ৰাজনীতি তেওঁলোকক ভোট লাগে উন্নয়ন নালাগে কংগ্ৰেছক উন্নয়ন লাগে আৰু তৃতীয়তে ক'ম যে আমি যিহেতু শদিয়া সমষ্টি শদিয়া সমষ্টিবাসী শদিয়া সমষ্টি কওঁ আমি যে জনপ্ৰতিনিধি বুলি কওঁ জনপ্ৰতিনিধি বুলি যে কওঁ জনপ্ৰতিনিধি মানে কি জনসাধাৰণৰ আশা আকাংক্ষা সমস্যাসমূহক প্ৰতিনিধিত্ব কৰা প্ৰতিনিধিত্ব কৰা কিন্তু শদিয়া সমষ্টিত যিজন যিজন ব্যক্তিয়ে পোন্ধৰ বছৰে প্ৰতিনিধিত্ব কৰি আহিছে অসম বিধানসভাত এবাৰ হ'লেও তেওঁ এষাৰ মাত কিয় নেমাতিলে শদিয়াত কি সমস্যা নাই নেকি শদিয়াত কি বানপানীৰ সমস্যা নাই গৰাখণ্ডিৰ সমস্যা নাই শদিয়াত কি সি অৰুণাচলৰ সীমা সমস্যা নাই স্বাস্থ্যৰ সমস্যা নাই কিয় মাত নেমাতিলে তেওঁৰ সদিচ্ছা থকা হ'লে নিশ্চয় মাত মাতিলে প্ৰতিনিধি মানে কেৱল ৰাস্তা কোনে ঠিকা কৰিব তেওঁক সেইবিলাক নিৰূপণ কৰা নহয় প্ৰতিনিধি মানে তেওঁৰ অঞ্চলটোৰ জনসাধাৰণত কি সমস্যা আছে সেই সমস্যাসমূহ চৰকাৰৰ আগত দাঙি ধৰা দিছে দাঙি ধৰিব লাগিব তেনেকুৱা এজন প্ৰতিনিধি এইবাৰ যিহেতু এইবাৰ যিহেতু কংগ্ৰেছ দলে এইবাৰ যিহেতু কংগ্ৰেছ দলে যিজন প্ৰতিনিধি দিছে যিজন প্ৰতিদ্বন্দ্বিতা কৰিছে তেওঁ যথেষ্ট দক্ষ ব্যক্তি অলপ আগতে আমাৰ গোৰ্খা ভাই ভাইজনে কৈ গল কোন আহ আছে মই এই সংগঠনৰ ওচৰলৈ অহা নাই আমি আহিছো তাই অসম যুৱ পৰিষদৰ ওচৰলৈ যে কি বিচাৰে সদীয়াবাসী ৰাইজৰ কি সমস্যা আছে যিটো দীৰ্ঘদিনত সমাধান নহ'লে এইবাৰ হ'ব নিশ্চিতভাৱে প্ৰাক নিউজৰ সকলো কৰ্মকৰ্তাক মই ধন্যবাদ জ্ঞাপন কৰিছো প্ৰথমতে হ'ল আমাক পৰিৱৰ্তন লাগে এইবাৰ কাৰণ আগৰজন যিজন বিধায়ক আছে তেওঁ কংগ্ৰেছ চৰকাৰৰ দিনতো আছিল আৰু বৰ্তমান বিজেপি চৰকাৰৰ দিনতো তেওঁ বিধায়ক হৈ আছে গতিকে সদিয়া সমস্যাখিনি মাত মতাৰ ক্ষেত্ৰত তেওঁ বিফল হৈছে বুলি আমি অনুভৱ কৰিছোঁ কাৰণ কোনোদিনা আমি দেখা নাপালোঁ যে বিধানসভাৰ মজিয়াত আমাৰ সমস্যাখিনি মৌলিক সমস্যাখিনি লৈ কিনে তেওঁ বিধানসভাত এবাৰো মাত নামাতিলে আমাৰ ইমান ডাঙৰ ডাঙৰ সমস্যা আছে গৰাখহনীয়া বানপানী আপোনালোকে ইতিমধ্যে সকলো মানে আমাৰ আমাৰ স্থানীয় ব্যক্তিসকলে কৈছেই এতিয়া সীমা সমস্যা আটাইতকৈ ডাঙৰ ইছ্যু হৈছে বৰ্তমান আমাৰ সীমা সমস্যা সীমা সমস্যাৰ ক্ষেত্ৰত ক্ষেত্ৰত বিধায়কগৰাকী কিন্তু নীৰৱ ভূমিকা অৱলম্বন কৰি আছে তেওঁ কিন্তু এবাৰো আমাৰ উচ্চ পদস্থ তেওঁলোকৰ মন্ত্ৰী বিধায়কৰ লগত কিন্তু তেনেকৈ কেনেকৈ যোগাযোগ কৰিছে আমি কিন্তু গম নাপালোঁ এই যথেষ্টখিনি আমাৰ শদিয়া মানুহে ভাৰাক্ৰান্ত হৈ আছে গতিকে এইবাৰ নতুন উদ্যমেৰে আৰু নতুন সাহসেৰে এইবাৰ আমাৰ সমস্যাখিনি বিধানসভা মজিয়াত লৈ যোৱা এজন উপযুক্ত আমি এইবাৰ বিধায়ক আমি এইবাৰ নিৰ্বাচিত কৰিলে আমাৰ সমস্যাখিনি সমাধান হ'ব বুলি আমি ভাবিছোঁ নিশ্চয়কৈ দেখা গৈছে শদিয়াৰ যিখন ৰাজনৈতিক বঁটা এইবাৰ কিন্তু নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা হ'ব এইবাৰ শদিয়াৰ এক লাখ সাতাশী হাজাৰ ভোটাৰে এইবাৰ শদিয়াৰ সমস্যাক লৈ ভোট দিব আমি নকওঁ ইয়াৰ প্ৰমাণ পাম আমি আগন্তুক সাতাইছ মাৰ্চত শদিয়াৰ ৰাইজে ভোট দিব আৰু শুদ্ধ বিবেকেৰে ভোট দিব ৰাজনৈতিক দল থাকিব তেওঁলোকে নিজৰ প্ৰতিশ্ৰুতি ৰাইজৰ ওচৰলৈ কেনেদৰে আগবাঢ়ি নিয়ে তাতে প্ৰতিবন্ধ হ'ব সাতাইছ তাৰিখে কি ৰায়দান দিয়ে ইয়াৰ লগে লগে সমগ্ৰ শদীয়বাসী ৰাইজলৈ ধন্যবাদ জনাই মই প্ৰাঞ্জল ফুকনে আজিৰ এই ৰণলংগাৰ পৰা বিদায় ল'ব খুজিছোঁ ধন্যবাদ দিছ প্ৰোগ্ৰাম ইজ ব্ৰাট হে তাৰ হম শীঘ্ৰেই শুভ মুক্তি